আজি যে কাৰ্বি আংলং জিলা দোলাৰায় গুটি পাতোঁ আপা তেখেতসকলৰ 3 বছৰীয়া অন্তিম বছৰ। ইয়াত কাৰ্বি আংলং জিলাৰ নতুনকৈ কাৰ্যকৰী কমিটি গঠন কৰা হৈছে আৰু আমাৰ কমিটিৰ 3টা কলপীয়া কমিটি আছে, যেনে ফেৰেন বডি আৰু ইউথ মৰ্চা আৰু মহিলা মৰ্চা, আৰু এটা আছে যে বাথৌ ওজা, যিবিলাক মানে বাথৌ ধৰ্মক ৰীতি নীতি নিয়ম এইবিলাক কিবা কৰা হয়, কাম কৰা হয়, তেখেতসকলক আমি বাথৌ ওজা হিচাপে আমাৰ সংগঠন দোলাৰায় গুটি বাথৌ আফাদে এটা জিলা পৰ্যায় আৰু চেণ্ট্ৰেল পৰ্যায় এই 2টা পৰ্যায়ত কমিটি গঠন কৰি দিয়া হৈছে। তেখেতসকলৰ যিহেতু 3 বছৰ যিটো টাৰ্ম শেষ হোৱাৰ বাবে আজি দোলাৰায় গুটি বাথৌ আফাদ কাৰ্বি আংলং জিলা কমিটিয়ে 2দিনীয়া কাৰ্যসূচী লৈ পেলাই আজি পুনৰ গঠন কৰা হ'ল। এই উদ্দেশ্য লৈ কাৰ্বি আংলং জিলা দোলাৰায় গুটি বাথৌ আফাদে এই সভাখন পাতিছিল। ইয়াৰে আমাৰ কৰিবলগা কাম যিটো দোলাৰায় গুটি বাথৌ আফাদ হিচাপে আমাৰ পৰম্পৰা যিবিলাক নিয়ম নীতি আছে, ধৰ্মীয় নিয়ম নীতি, এই ধৰ্মীয় নিয়ম নীতিবিলাক আমি কেনেকৈ আমাৰ নৱপ্ৰজন্ম তেখেতসকলৰ আমি শিকাই দিব পাৰে, তেখেতসকলক আমি কেনেকৈ এটা পাৰফেক্ট মানে বাথৌ ফলোৱাৰ হিচাপে আমি গঢ়ি তুলিব পাৰে, এইটো উদ্দেশ্য আমাৰ আছে। তাৰ কাৰণে যুৱ মৰ্চ এইটো গঠন কৰা হ'ল আৰু আমাৰ যিটো মহিলাসকল আছে, মহিলাসকলক তাৰমানে আমাৰ ধৰ্মীয় যিটো নিয়ম, সেই নিয়ম নীতিৰ মাজেৰে আমাৰ ল'ৰা ছোৱালীবিলাক কেনেকৈ ধৰ্মীয় ছাইটত আগবাঢ়ি লৈ যাবৰ কাৰণে, মানে একটা সুস্থ পরিবেশ সমাজ পাবর কারণে কি কি দায়িত্ব গ্রহণ করব লাগিব মহিলা সকলে, সেইবিলাক আলোচনা করা হয়েছে। ইয়ার কারণে আমি মহিলা মর্চা এইটা গঠন করে দিয়া হল আর তেখেতসকলে আজি কাৰ্বি আংলং ডিস্ট্রিক্ট হিসাবে অত্যাধুনিক চিকিৎসা পদ্ধতি আর কারিগরী কৌশলে সমৃদ্ধ হয়ে রাজ্যের সেবাত মুক্তি হল JNSM পলিক্লিনিক কাম ডায়াগনস্টিক সেন্টার এন্ড মাল্টি স্পেশালিটি হসপিটাল, প্যারামেডিক্যাল প্রশিক্ষণের ব্যবস্থাও উপলব্ধ। আমার ঠিকানা ওয়ার্ড নম্বর 4 করিমচক মঙ্গলদৈ দরং, ফোন নম্বর 6001887100 আর 6003048093।